নল বহিল জল নাহিল জলহীন জলজীবনৰ কাম তদাৰক কৰিব দুই প্ৰতিষ্ঠানে আইআইটি আৰু টিআইএছএছএ পুনৰীক্ষণ কৰিব ৰাজ্যত বন্ধ হোৱা জলজীৱন আঁচনিৰ কাম আইআইটি আৰু টিআইএছএছৰ পুনৰীক্ষণৰ পাছতে পুনৰ আৰম্ভ হ'ব প্ৰকল্পৰ কাম জলজীৱন মিশন সঞ্চালকালয়ে পত্ৰ যোগে তেখেতসকলে আহ্বান কৰিছে যে আৰু কিছুদিনৰ কাৰণে বন্ধ হৈ পৰিব জলজীৱনৰ কাম কাজসমূহ অৰ্থাৎ ঠিকাদাৰী যিসমূহে কাম কাজ চলাই আছে সেই কামসমূহ বন্ধ হ'ব আৰু তাৰ পৰিৱৰ্তে এক প্ৰকাৰ এটা পৰীক্ষণ পৰ্ব চলিব অৰ্থাৎ কামসমূহ কিদৰে চলিছে কামসমূহৰ মানদণ্ড এই সকলোবোৰ বিষয় সামৰি এই মুহূৰ্তত এটা পৰীক্ষণ পৰ্ব চলোৱা কথা নিৰ্দেশ প্ৰদান কৰা হৈছে ৰাজ্যৰ দৰিদ্ৰজনৰ বাবে লোৱা অভিলাষী আঁচনি জলজীৱন এই আঁচনিৰ অধীনত প্ৰতিটো পৰিয়ালক বিশুদ্ধ খোৱাপানী যোগানৰ লক্ষ্য লৈ আহিছে ৰাজ্য চৰকাৰে সেই অনুসৰি 2020 চনৰ পৰাই ৰাজ্যত আৰম্ভ হৈছিল জলজীৱন আঁচনি পিছে জলজীৱন আঁচনিৰ উন্নয়নৰ নামত অসমত ঠিকাদাৰী প্ৰতিষ্ঠানে চলালে ব্যাপক দুৰ্নীতি অনিয়ম প্ৰকল্প উন্নয়নৰ নামত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি ধন লুণ্ঠনৰ লগতে আঁচনি ৰূপায়ণৰ বাবে ললে দীঘলীয়া সময় কৰবাত কাম আধা কৰি আধাতে সামৰিলে ঠিকাদাৰী প্ৰতিষ্ঠানৰ এনে দায়িত্বহীন কামৰ বিৰুদ্ধে ক্ষুণ্ণ জলজীৱন আঁচনিৰ মিছন সঞ্চালক ঠিকাদাৰী প্ৰতিষ্ঠানৰ নিম্নমানৰ কামৰ বাবে কম দিনতে ঠায়ে ঠায়ে বিকল হৈ পৰিল প্ৰকল্পৰ কাম সেই কম দিনত বিকল হোৱা প্ৰকল্পৰ কামৰ পুনৰীক্ষণ তথা পৰ্যবেক্ষণ কৰিব আই আই টি গুৱাহাটী আৰু টাটা ইনষ্টিটিউট ফৰ ছ'চিয়েল ছায়েন্সে দুই নিরপেক্ষ প্রতিষ্ঠানের হাতত জলজীবন আসনের প্রকল্প পরীক্ষণের দায়িত্ব লাভ করার পিছতে বুকু কপিছে বহু ঠিকাদারী প্রতিষ্ঠানের কিয়নো জলজীবন আসনের একাংশ ঠিকাদারে ঠায়ে ঠায়ে নল বহাইছে কিন্তু জল নাই যেটো অভিযোগ প্রথম অবস্থার পরাই বিভিন্ন মহলে করে আহিছে তেনে সময়তে এতিয়া আই আই টি গুৱাহাটী আৰু টাটা ইনষ্টিটিউট ফৰ ছ'চিয়েল ছায়েন্সে পৰীক্ষণত প্ৰকৃত সত্য পোহৰলৈ অনাৰ আছে সম্ভাৱনা গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ